ধেমাজিত পথ দুর্ঘটনাত আরক্ষী ব্যাটেলিয়নের উপ পরিদর্শকর মৃত্যু। দুর্ঘটনা নিহত হয়েছে 12 এপিবিএনের উপ পরিদর্শক কুলধর নেওগ। এটা দুর্ঘটনাত মৃত্যু হয়েছে বিষয়াগী। দুর্ঘটনাত নিহত হয়েছে 12 এপিবিএনের উপ পরিদর্শক কুলধর নেওগ। চমৰাজানত অল্ট' আৰু ট্ৰেলাৰৰ মাজত হয় মুখামুখি সংঘৰ্ষ। ধেমাজিৰ দিশৰ পৰা অল্ট'ৰে গৈ আছিল কুলধৰ নেওগ। গোগামুখৰ দিশৰ পৰা আহি আছিল আনখন বাহন। ট্ৰেভেলাৰখন আহিছিল সেইটো দিশৰ পৰা আৰু তাৰ পাছতেই দুয়োখন বাহনৰ মাজত হয় মুখামুখি সংঘৰ্ষ। যি ভয়ংকৰ দুৰ্ঘটনাত নিহত হৈছে কুলধৰ নেওগ। কুলধৰ নেওগৰ ঘৰ তেজপুৰত বুলি জানিব পৰা গৈছে। ধেমাজিৰ পৰা এই খবৰ আহিছে, এটা ভয়ংকৰ দুৰ্ঘটনা। যি দুৰ্ঘটনাত প্ৰাণ গৈছে এগৰাকী আৰক্ষী বেটেলিয়নৰ উপ পৰিদৰ্শকৰ। ব্যক্তিগৰাকীৰ নাম কুলধৰ নেওগ। তেওঁ 12 এপিবিএনৰ উপ পৰিদৰ্শক হিচাপে কৰ্মৰত আছিল। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।